নমস্কাৰ, মই আজি আৰু এটা ব্লগ লৈ আহিছিলোঁ। আচলতে মানে আমাৰ নগাঁৱৰে আমাৰ লক্ষীনগৰ চাৰিআলিৰ ওচৰত এখন ডিমক্ৰা ছাই আপোনালোকে দেখিবলৈ পাইছে, এখন নতুনকৈ 30-stall কাম মানে এটা ফাষ্টফুড চেণ্টাৰ এটা খুলিছে। এতিয়া কেনেকুৱা কি কথা, ইয়াত কি স্পেচিয়েলিটি আছে কি নাই, কোনখিনি জেগাত আছে, প্ৰাইচ কেনেকুৱা, টেষ্ট কেনেকুৱা, সকলোখিনি আপোনালোকক জনাম। চ' নামটো হৈছে ডিমক্ৰা ছাই। আচলতে মোৰ হেডিংটো ভাল লাগিছে, কুলহাৰ অফ দ্য পিপল বাই দ্য পিপল ফৰ দ্য পিপল, যিটো আচলতে আব্ৰাহিম লিংকনে কোৱা ডেম'ক্ৰেচিৰ যিটো ডেফিনেশ্যন, সেই ডেফিনেশ্যনো দেখিবলৈ পোৱা গৈছে ইয়াত। চ' আহকচোন, কেনেকুৱা কি পায়, কেনেধৰণৰ পায় সকলোখিনি জানো। নতুনকৈ খুলিছে, সকলোকে ওৱান টাইপ অফ এণ্টাৰপ্ৰেনাৰশ্বিপ, চ' ভাল লাগে এনেকুৱা কাম এটা। চ' আহিলোঁ আজি, আমি চাওঁ কেনেকুৱা কি পায় কি নাপায়, সেয়া আমি জানো। আহক, প্ৰথমতে আপোনালোকক একদম জনাই অভিনন্দন যে এটা নতুন কনচেপ্ট ল'লে। চ' কনচেপ্টটো কেনেকৈ আহিল, ক'ৰ পৰা আহিল, কি হ'ল, এবাৰ সবিশেষ দুজনে জনাব নেকি আমাক আৰম্ভ কৰোঁ। একচুৱেলি আমি দুজনে মানে এনেও ধৰি লওক এটা বিজনেছৰ প্ৰতি এটা সদায় এটা আগ্ৰহ এটা আছিলে। আমি দুজনে মানে ইঞ্জিনিয়াৰিং কৰা হয়, চ' আমি বিচাৰিছিলোঁ যে নগাঁৱতো এনেকুৱা এটা কিবা এটা আমি ইনিচিয়েটিভ কৰোঁ, যে যোনটো QSR কুইক ছাৰ্ভিচ ৰেষ্টুৰেণ্ট, সেইটো ফৰ্মত আমি মানে এটা কনচেপ্ট এটা ভাবিলোঁ। যিহেতু টিটো আপোনাৰ এটা নেশ্যনেল ড্ৰিংক বুলি মানা যায়, চাহটো চবেই খায়, স্পেচিয়েলি ইন আছাম, দ্য লেণ্ড অফ টি। চ' সেই ইনিচিয়েটিভটোতে আমি আৰম্ভ কৰিলোঁ, তাকে মানুহৰ ভাল ৰেছপঞ্চ পাইছোঁ, কষ্টও কৰিছোঁ, খুব ৰিচাৰ্চো গৈছে, ভাল চাহ একাপ আমি খুৱাওঁ। সেই আমাৰ অসমীয়া মানুহৰ ৰাতিপুৱা সেই উঠাৰ পৰা হয়তো সেই সন্ধিয়া সময় লাগে, একাপ চাহ নহ'লে মানে সম্পূৰ্ণ হৈ নুঠে। আৰু মোৰ এটা বস্তু ভাল লাগিলে, আচলতে এইটো কথা মই ক'বলৈ বিচাৰোঁ, কাৰণ আজি আমি সকলোৱে চাকৰিৰ পিছত দৌৰ, আপোনালোকে এটা ৱেল এষ্টাব্লিছ ইঞ্জিনিয়াৰিং কমপ্লিট কৰি আহিছে, তাৰপিছত এটা নতুন উদ্যম লৈ এটা এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি ক'ব পাৰি। আপোনালোকে আপোনালোকক দেখি মোৰ লগতে আৰু 10 আগুৱাই আহিব, ডেফিনেটলি আগুৱাই আহিব। চ' এই ক্ষেত্ৰত আপোনালোকে কি ক'ব বিচাৰে, যে ধৰক এতিয়া আমাৰ অসমীয়া যিসকল ল'ৰা আছে, যিসকলে ধৰক চাকৰিৰ পিছত দৌৰি আছে বা সেই কামখিনিত দৌৰি আছে, চ' তেওঁলোকে মানে কেনেকুৱা এটা মনোবৃত্তি এতিয়াতো ধৰি লওক মানুহক এডভাইচ দিব পৰা হোৱা নাই, কিন্তু এতিয়া আমাৰ এইটোৱে চেষ্টা যে আমি নিজৰ কামটো কিমান ভালকৈ কৰিব পাৰোঁ, কিমান ভালকৈ আমি ছাৰ্ভিচ দিব পাৰোঁ, কিমান কোৱালিটি দিব পাৰোঁ, এইটো টাইম হৈছে আমাৰ মানে প্ৰুভ কৰা নিজকে, আমি কি কৰোঁ, আমি ধৰি লওক ইয়াত ধৰি লওক এণ্টাৰপ্ৰাইজেছ কেনেকৈ গঢ়ি উঠোঁ, সেইটোৱে এটা সপোন লৈ পেলাই আমি আগুৱাইছোঁ আৰু। আচলতে এইখিনিতে মানে মই ব্যক্তিগতভাৱে এজনক চিনিও পাওঁ আপোনালোকৰ, এনেকুৱা এটা আইডিয়া তেওঁলোকেও লৈছিলে, গুৱাহাটীৰ ভুৰুকাৰ বিদ্যুৎ দা, তেওঁ মানে মাষ্টাৰ্ছ কৰিলে পলিটিকেল চায়েন্সত। চ' এই যিটো আইডিয়া গঢ় লৈ উঠিছে ন, এইটো ভাল লাগে মানে আমাৰ, কাৰণ আজি আপোনালোকে আগবাঢ়ি আহিছে, আপোনালোকে দেখে আমি আগবাঢ়ি আহিছো, ত' এই বস্তুটো ভাল লাগে। দাদা, আপুনি নামটোৰ বিষয়ে স্পেচিয়েলি এটা কৈছিলে, চ' আপোনাক এইটো কওকচোন। ধৰক আমি যিহেতু আমি এটা ডেম'ক্ৰেটিক কাণ্ট্ৰিত থাকোঁ, ইণ্ডিয়া ইজ এ ডেম'ক্ৰেটিক কাণ্ট্ৰি, আৰু আমাৰ এব্ৰাহাম লিংকনে যিটো ডেফিনেশ্যন আমাৰ ডেম'ক্ৰেচিৰ কাৰণে আমি আগৰ পৰা পঢ়িছোঁ, জানো যিটো, ত' আমি সেই ডেফিনেশ্যনটোকে এইটো আমাৰ টেগলাইন হিচাপে ইউজ কৰিলোঁ আৰু, জাষ্ট এ গভৰ্ণমেণ্ট অফ দ্য পিপল বাই দ্য পিপল ফৰ দ্য পিপল, য'ত আমি গভৰ্ণমেণ্টৰ জেগাত এক কুল্হাৰ দিলোঁ, আমি পিপলৰ কাৰণে কৰিছোঁ আৰু আমিও মানে এইটো আমি ভাবোঁ যে এইটো ভালকৈ এইটো চিটুৱেশ্যনত মানে আৰু এইটো নামৰ লগত খাপ খায়, সেইটো কাৰণে আমি এইটো ইউজ কৰিলোঁ, এক কুল্হাৰ অফ দ্য পিপল বাই দ্য পিপল ফৰ দ্য টেগলাইনটো ধুনীয়া আৰু ডিছবোৰ ধুনীয়া। কেনেকুৱা ধৰণৰ ইয়াত ডিছবোৰ পোৱা যায় আৰু তাৰ ৰেঞ্জবোৰ কেনেকুৱা ধৰণৰ? ৰেঞ্জবোৰ আপোনাৰ 20 10 rupees পৰা চাৰ্জ ষ্টাৰ্টিং আছে আমাৰ, আৰু আপোনাৰ ধৰক ভেজ চেণ্ডউইচ, চিকেন চেণ্ডউইচ, সেইবোৰ আপুনি 20-30 rupees পৰা আপুনি খাব, মানে আল্টিমেটলি এটা ধৰক পকেট পকেট চাহ খাব আহি আমিও বিচাৰোঁ যে কিবা এটা লাইট কিবা এটা খাওঁ, লাইট কিবা এটা খাওঁ যিটো আমাৰ হেল্থৰো এফেক্ট নকৰে আৰু আমাৰ পকেটতো বেছি ভাৰী নকৰে, তো সেইটো কাৰণে আমি সেই হেল্থৰ ফালেও অলপ ধ্যান ৰাখি পেলাই আমাৰ চেণ্ডউইচটো আমি তেনেকৈ প্ৰিপেয়াৰ কৰিছোঁ, আৰু আমাৰ বাৰ্গাৰবোৰো তেনেকৈ প্ৰিপেয়াৰ হৈছে, আৰু সেইটো কাৰণে আমি ভাবিছোঁ যে প্ৰাইজো এনেকুৱা ৰাখোঁ যাতে মানুহে খাবলৈও ভালো পায় আৰু পকেটতো সিহঁতৰ বেছি এটা হেৰি, যিটো কয় ন যে বস্তু ভেলুটো অলপ যদি কমো হয় কিছু ক্ষেত্ৰত আৰু টেষ্টটো ভাল হ'ব লাগে আৰু সন্ধিয়াটো জীপাল হ'ব লাগে। আচলতে ইয়াত দেখিবলৈ পোৱা যায় প্ৰতিষ্ঠা যে ইয়াত ইয়াত ধুনীয়া মেনু বনাই পোৱা আছে, ইয়াত মেনুত ধৰা আইটেম দিয়া আছে, ধৰক এতিয়া চিকেন চেণ্ডউইচ হওক, ভেজ চেণ্ডউইচ হওক, ইয়াত ছাই আছে, স্পেচিয়েলি কিছুমান ছাই আছে, ইয়াত ডেম'ক্ৰেচি ছাই ক'ব পাৰি, মাছালা ছাই, দেন ইয়াত তন্দুৰ আছে, ইয়াত স্মকি চিকেন কিছুমান ইয়াত এভেইলেবল কৰা হৈছে। ইয়াত এটা এইটো কেনেকুৱা ধৰণৰ বনাই, কিমান সময় লাগে এইখিনি বনাওঁতে? বনাওঁতে আপোনাৰ 15-20 মিনিট লাগি যায়, 15-20 মিনিট লাগি যায়। টেষ্টটো কেনেকুৱা, অলপ ধুনীয়া নে? ইয়াত আমি মছলা
দি দিব কলমি দি দিব এনেকৈ মানে বাতিটোত আপোনাৰ ঘাই দি আৰু গ্ৰাহকৰ ৰেছপঞ্চটো কেনেকুৱা হ'ব মানুহখিনি কেনেকৈ আহিছে ভাল আহিছে মানুহে ভাল পাইছে যোনে চিনি নাপায় তেখেতসকলে না আমিও সেইটো কাৰণে আহিলোঁ আৰু আমি দেখিছোঁ বা শুনিছোঁ যে ভাল হৈছে তাতো তো আহোঁ বোলো এপাক এক্সপ্ল'ৰ কৰি জানিলোঁ কেনেকুৱা ডিমক্ৰাট ছাইড আমি আমাৰ ফালৰ পৰা অৰ্ডাৰ দিলোঁ এইকেইটা দুটা চাহ অৰ্ডাৰ দিলোঁ স্পেচিয়েল কাটিং চাহ লগতে এটা বাৰ্গাৰ অৰ্ডাৰ দিলোঁ উইথ কি আছিলে এইটো অৰ্ডাৰটো চীজ উইথ চিকেন ইনগ্ৰিডিয়েণ্ট মিক্স থকা এটা বাৰ্গাৰ আৰু এটা স্মুথ চিকেন অৰ্ডাৰ দিলোঁ চ' এইকেইটা আইটেম দেখাত বিৰাট টেষ্টি লাগিছে আচলতে চাহ একাপ এটা আপোনালোকে বাৰ্গাৰ হওক বা চিকেন ষ্টুৱে হওক লগত চাটনি দিছে জ্বলা এটা দিছে টেঙা এটা দিছে আইটেম চ' খাই চাওঁ কেনেকুৱা কি হয় আপোনালোকো জনাম আমি নিজেও খাওঁ আপোনালোকো জনাম চ' লেটছ ট্ৰাই টেষ্টটো কেনেকুৱা হয় চ' এতিয়া স্মক চিকেনটো ট্ৰাই কৰিছোঁ একদম ধুনীয়া একদম জুচি ফ্লেভাৰ খায়ো ভাল লাগিছে আৰু টেষ্টটো ধুনীয়া ফ্ৰাইও হৈছে ধুনীয়াকৈ মছলাটোও ভালকৈ আছে চ' টেষ্টি আছে খাবলৈ খাৰ খাব পাৰে ভাল লক্ষীনগৰ চাৰিআলিৰ ওচৰতে আছে পকেট ফ্ৰেণ্ডলি বাজেট খায়ো ভাল লাগে দামটোও ধুনীয়া জেগাটো বৰ ধুনীয়া আহক অসমীয়া মানুহখিনি যদি আমি আগুৱাই নিদিওঁ আপুনি আগুৱাই দিব আহক ট্ৰাই কৰক চ' এইটো বাৰ্গাৰটো চ' কেনেকুৱা বাৰ্গাৰ কেনেকুৱা খাবলৈ ধুনীয়া ময়ো চিকেনটো খাই আচলতে ভাল লাগিছে ইয়াত মই সুধিলোঁ যে ডিমক্ৰাট চাই লিখোঁতে তাত তলত আছিলে এটা টেগলাইন যে এ কুলহাৰ অফ দ্য পিপল বাই দ্য পিপল এণ্ড ফৰ দ্য পিপল চ' যেতিয়া এই বিষয়টো ওপৰত সুধিলোঁ অ'নাৰজন অ'নাৰসকলক তেওঁলোকে তেতিয়া ক'লে মোক যে যদি ভালকৈ চোৱা যায় দেন ডিমক্ৰাট চাই চ' এইটো যদি অকণমান আপুনি ভালদৰে লক্ষ্য কৰে দেন ডিমক্ৰেচি চ' ডিমক্ৰেচি চাই তাৰ অকণমান ফিউজন কৰি ৱৰ্ডটো ধুনীয়াকৈ এটা নতুন নাম দিলে এটা ইউনিক নাম আৰু ভাল লাগিলে আজি ইয়াৰ টাইম অতিবাহিত কৰি আপোনালোকো আহিব চ' এয়াই আছিলে আজি আমাৰ ডিমক্ৰাট চাই চ' ভাল লাগিল তেওঁলোকৰ ব্যৱহাৰখিনি ভাল লাগিল দুজন শিক্ষিত যুৱকে মানে চাকৰিৰ পিছত নদৌৰি কেনেকৈ নিজৰ উপাৰ্জনৰ পথটো বিচাৰি লৈছে তাক ভাল লাগিল আইটেমছবোৰ ধুনীয়া খাবলৈ টেষ্ট ধুনীয়া আমি আজি যিখিনি খানা খাইছিলোঁ তাত যিখিনি ফুড ট্ৰাই কৰিলোঁ ভাল লাগিল আৰু এখন লয়েলিটি কাৰ্ড দিয়ে আচলতে 50 rupees ওপৰত পাৰ্চেজ কৰিলে তাৰ নেক্সট ভিজিটত সেইখন ল'লে কিবা তেওঁলোকে কিছুমান অফাৰ ৰাখে চাহ হওক বা ফ্ৰেণ্ড ফ্ৰাইডছ হওক বিভিন্ন ধৰণৰ অফাৰ ৰাখে ভাল লাগিল আচলতে যথেষ্ট ধুনীয়া ব্যৱহাৰ পাতি তথা মানে মোৰ কথাখিনি পাতি ভাল লাগিল আচলতে তেওঁলোকৰ লগত আৰু আপোনালোকেও আহিব পাৰে সন্ধিয়া সময়ত একাপ চাহৰ লগতে কিছু আনুষংগিক বস্তুৰে সন্ধিয়াটো জীপাল কৰিব পাৰে আৰু এনেকৈ আপোনালোকেও হয়তো এটা নতুন ধাৰণালৈ জীৱনত আগবাঢ়িব পাৰে ভাল পাইছে হয়তো আমাৰ এই প্ৰচেষ্টাটো আৰু যদি শুনি আছে দেন আপোনালোকে যদি চাই আছে তেতিয়াহ'লে অকণ আমাক আগবঢ়াই দিব শ্বেয়াৰ কৰি দিব মানে মানুহক জনালে ভাল লাগিব আচলতে এই বিষয়টোৰ ওপৰত যে মানুহে সাহস পাব আৰু হয়তো তেওঁলোকৰ দৰে কাইলৈ আৰু কাৰোবাৰ হয়তো তেনেকুৱা এক উৎসাহেৰে আগবাঢ়ি জীৱনত কিবা এটা কৰিব পাৰে চ' ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব মোৰ ভাল লাগিব।